বাংলাদেশত হোৱা ছাত্ৰ আন্দোলনে ব্যাপক মাত্ৰাত হিংসাত্মক ৰূপ ধাৰণ কৰিলে সমগ্ৰ দেশখনত বৰ্তমান অৰাজকতাই বিৰাজ কৰিছে হিংসাত্মক ঘটনা সংঘটিত হৈ আছে ইয়াকে লৈ কিন্তু চুবুৰীয়া ৰাষ্ট্ৰখনত যি আচলতে এনেধৰণৰ ঘটনা সংঘটিত হৈছে তাক লৈ ভাৰতবাসী তথা অসমবাসীও উদ্বিগ্ন হৈ আছে কাৰণ অসমৰ গাতে লাগি আছে বাংলাদেশ আৰু এই সন্দৰ্ভত বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বাংলাদেশৰ পৰা যাতে কোনো ধৰণৰ অবৈধভাৱে কোনো লোক যাতে প্ৰৱেশ কৰিব নোৱাৰে অসমত তাৰ বাবে দাবী দাবী উত্থাপন কৰিছে ইয়াৰ বাবে নিৰাপত্তা ব্যৱস্থা সীমান্তত কটকটীয়া কৰাৰ দাবী তুলিছে দল সংগঠনে মোৰ কাষত বৰ্তমান আছে টাই আহোম ছাত্ৰ সন্থা আৰু অসমীয়া যুৱ মঞ্চৰ নেতা তেওঁলোকৰ পৰা জানিব বিচাৰিম কি ক'ব এই সন্দৰ্ভত নহয় চাওক সঁচাকৈয়ে বাংলাদেশৰ বৰ্তমান যিটো পৰিৱেশ পৰিস্থিতি সঁচাকৈ দুখ লগা এটা পৰিৱেশ পৰিস্থিতি আৰু আটাইতকৈ ভয় লগা যিটো আচলতে আমাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰীয়েও যোৱাকালি আমি প্ৰচাৰ মাধ্যমত কোৱা শুনিছোঁ যে ভাৰত বা অসমৰ কাৰণে এইটো আচলতে এটা ভয়াৱহ পৰিৱেশ পৰিস্থিতি আহিব পাৰে কাৰণো বাংলাদেশৰ আমাৰ অসমৰ গাতে লাগি থকা এখন ৰাজ্য গতিকে আমি এইটো সময়ত আচলতে ভাৰতৰ লগতে অসম চৰকাৰলৈ আমি আহ্বান জনাব বিচাৰিম যে সীমান্তৱৰ্তী এলেকাসমূহত আচলতে যিবোৰ নিৰাপত্তাৰ ব্যৱস্থাত আছে তেওঁলোকে যাতে খুব নিষ্ঠা সহকাৰে আচলতে এই পৰিৱেশ পৰিস্থিতিটোৰ যাতে মোকাবিলা কৰে তাৰ কাৰণে আমি অসমীয়া যুৱ মঞ্চৰ তৰফৰ পৰা আহ্বান জনাম আৰু সমান্তৰালভাৱে এটা কথা আমি ক'ব লাগিব যে বাংলাদেশৰ পৰিৱেশ পৰিস্থিতিটোৰ গইনালৈ আচলতে ভাৰতত বা অসমতো আচলতে হিংসাম্মক পৰিৱেশ পৰিস্থিতিৰ উদ্ভৱ হোৱাৰ আচলতে উকমুকনি হোৱাৰ সম্ভাৱনা আছে গতিকে যিটো আচলতে ভয়াৱহ ভয়াৱহ দিশ এটাৰ উন্মোচন কৰিব পাৰে গতিকে এই ক্ষেত্ৰতো আচলতে আমাৰ সকলো ৰাইজক সজাগ সচেতন হৈ থাকিবলৈ অনুৰোধ জনাইছোঁ কি ক'ব চাওক বিশেষকৈ প্ৰথমে বাংলাদেশৰ যিটো পৰিস্থিতি তাৰ কাৰণে আমি অতি চিন্তনীয় হৈছোঁ আৰু বিশেষকৈ তেনেধৰণৰ পৰিৱেশ যাতে আৰু ভৱিষ্যতে নহয় তাৰ পোষকতা কৰিছে আৰু সমান্তৰালকৈ এটা কথা প্ৰশ্ন আহিছে যে এই বাংলাদেশৰ যি যিটো সমস্যা সমস্যাই যাতে অসমৰ যি সীমামৰীয়া অঞ্চল আছে সীমান্তৱৰ্তী অঞ্চলত যাতে তাৰ যিসকল তাৰ লোক আচলতে অসমত যাতে প্ৰৱেশ কৰিব পাৰে নেকি বা পাৰিব নেকি এনেধৰণৰ প্ৰশ্ন উত্থাপন হৈছে গতিকে এই এইটো কথা আমি এটা কথা স্পষ্টভাৱে কথা ক'ব বিচাৰিছোঁ কি লাগে হিন্দুৱেই হওক বা মুছলমানেই হওক অবৈধ অনুপ্ৰৱেশকাৰীৰ ক্ষেত্ৰত অসমে কেতিয়াও আৰু ভা ভা বুজা ল'ব নোৱাৰে কিয়নো অসমৰ দৰে এখন সৰু ৰাজ্যই ইতিমধ্যে বহুত বিদেশী অবৈধ বোজা গ্ৰহণ কৰি আহিছে আৰু এতিয়া অসমে তেনেধৰণৰ বিদেশী বুজা ল'বলৈ অপ্ৰস্তুত আৰু যদি এনেধৰণৰ পুনৰ এনেধৰণৰ পৰিৱেশ পৰিস্থিতি যি গা কৰি দিয়ে নিশ্চয়কৈ অসমৰ যিটো বৰ্তমান সময়ৰ আন্তঃগাঁথনি জনগ জনগঠনি হওক বা ইয়াৰ আমাৰ সৰু সৰু যিসমূহ জনগোষ্ঠী আছে জনগোষ্ঠীৰ ঐতিহ্য পৰম্পৰাৰ পৰা আদি কৰি আমাৰ যিসমূহ আমাৰ আমাৰ ৰাজনৈতিক দিশসমূহলৈকে আমাৰ বিভিন্ন ক্ষেত্ৰত আমাৰ প্ৰতি ভাবুকি আহিব নিশ্চয়কৈ আমাৰ অসমৰ বিশেষকৈ আমি ভাৰতৰ প্ৰেক্ষাগত প্ৰেক্ষাগত কথা ক'বলৈ নাযাওঁ অসমৰ দৰে এখন সৰু ৰাজ্যজন নাগৰিক হিচাপে আমি এটা কথা কৈছোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰীজনক আমি অনুৰোধ জনাইছোঁ যে অসমৰ যি সীমান্তৱৰ্তী অঞ্চল বিশেষকৈ আহিব পৰা যি স্থানস্থল আছে যে বিশেষকৈ ধুবুৰী ফালে যি অহাৰ সম্ভাৱনা প্ৰকট আছে গতিকে এই অঞ্চলসমূহ যাতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা যাতে গঢ়ি তোলে তাৰ প্ৰতি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ অসম চৰকাৰক কণত জানো যাতে কোনো কাৰণতে এই অবৈধ বিদেশীৰ ক্ষেত্ৰত যাতে ৰঙা দালি দলিচা পাই দিয়াৰ যাতে ব্যৱস্থা সুন্দৰ গ্ৰহণ নকৰে তাৰ কথা তাৰ কাৰণে আমি দাবী উখাপন কৰিছোঁ হয় এয়া বহু পূৰ্বতেও এনেধৰণৰ দাবী উত্থাপন কৰা হৈছে বৰ্তমান পৰিৱেশ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এই ছাত্ৰ সংগঠনসমূহেও দাবী উত্থাপন কৰিছে যে অসমত যাতে প্ৰৱেশ কৰিব নোৱাৰে বাংলাদেশৰ পৰা আহি কোনো লোক অবৈধভাৱে প্ৰৱেশ কৰিব নোৱাৰে বা অসমত যাতে তেওঁলোকক আশ্ৰয় দিয়া নহয় তাৰ দাবী উত্থাপন কৰিছে কাৰণ অসমত ইতিপূৰ্বে বহু হেজাৰ হেজাৰ লাখ লাখ ইতিমধ্যেই বিগত সময়ছোৱাত ভাৰত ভাৰতবৰ্ষ প্ৰৱেশ কৰা চলে অসমলৈ আহিছিলে আৰু বৰ্তমানেও অবৈধ বাংলাদেশীক লৈ ব্যাপক বিভিন্ন সময়ত আন্দোলন হৈছে প্ৰতিবাদ হৈছে বৰ্তমান পুনৰ দাবী উখাপন হৈছে যা এনেধৰণৰ পৰিৱেশ পৰিস্থিতি গইনালৈ যাতে অসমত অসমত যাতে অবৈধভাৱে প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিবলৈ দাবী জনাইছে ছাত্ৰ সংগঠনসমূহে